হেল্ল' এভৰিওৱান, আজি মই চজিনা পাতৰ এটি ৰেচিপি আনিছোঁ। চজিনাৰ পাতখিনি মই প্ৰথমতে ঠাৰিৰ পৰা ভালকৈ মই উলিয়াই লৈছোঁ, তাৰপিছত ধুই লৈছোঁ। এতিয়া কেৰাহীত মই ৰিফাইন তেল গৰম কৰি লৈছোঁ, তাতে এটা ডাঙৰ পিঁয়াজ আৰু দুটা জলকীয়া সৰু সৰুকৈ কাটি দি লগতে মই ইয়াতে হালধি আৰু নিমখ দি লৈছোঁ আৰু ৰাতিতে তিয়াই ৰখা বুটখিনি মই দি লৈছোঁ। বুট মই ইয়াতে এমুঠিমান লৈছোঁ আৰু এতিয়া বুটখিনি ভালকৈ যেতিয়া ভজাৰ পিছত আধা ভজা হৈছে তেতিয়া মই চজিনাৰ পাতখিনি দি লৈছোঁ আৰু এয়া চাওক, মই এতিয়া চজিনাৰ পাতখিনি অকণমান লৰাই দিছোঁ। অকণমান লৰাই লোৱাৰ পিছত যেতিয়া কোমলি গৈছে তেতিয়া মই ইয়াতে এটি সুন্দৰ ফ্লেভাৰৰ বাবে মই ইয়াত নৰসিংহৰ পাত দুটামান দি লৈছোঁ আৰু এয়া মই দুটা ইয়াতে হাঁহৰ কণী ভাঙি দিছোঁ আৰু এয়া চাওক, অকণমান ভাজি লোৱাৰ পিছতে সুন্দৰকৈ শুকান হৈ গৈছে আমাৰ এই চজিনা পাতৰ ভাজিখন আৰু এতিয়া মই এইখিনি ছাৰ্ভ কৰিবলৈ ৰেডি হৈ গৈছোঁ। গৰম গৰম ভাতৰ লগত যেতিয়া আপোনালোকে এনেকুৱা এখন ভাজি খাব সঁচাকৈ খুবেই টেষ্টি লাগিব আৰু ইয়াত যিহেতু নৰসিংহৰ পাত দিয়া গৈছে এটি ধুনীয়া ইয়াত ফ্লেভাৰো আহিছে, গতিকে আপোনালোকে পলম নকৰিবি, কেতিয়াবা এনেকৈ মাজে মাজে বনাই খাবচোন চজিনাৰ পাতেৰে বুট ভাজি। খুব সোৱাদ লগা আৰু বনাব বুলি আশা কৰিলোঁ।